এয়া লৈছোঁ মই সয়াবিন আৰু আলু লৈছোঁ মই 3টা আৰু আলু 3টা মই বইল কৰি লৈছোঁ আৰু বিলাহী এটা লৈছিলোঁ বিলাহীটো মই গ্ৰেট কৰি লৈছোঁ ঠিক তেনেকৈয়ে মই আদা নহৰু পিয়াজ এইখিনিও গ্ৰেট কৰি লৈছোঁ আৰু এটা গোটা পিয়াজ মিহিমিহিকৈ কুটি লৈছোঁ আৰু এয়া ৰঙা এটা শুকান জলকীয়া লৈছোঁ এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন এতিয়া গৰম হ'বলৈ দিছোঁ এয়া মোৰ এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত এতিয়া মই দিছোঁ তেল প্ৰায় মই 3 পৰা 4 চামুচলৈকে দিছোঁ ঠিক তেনেকৈ আপোনালোকেও দি ল'ব অলৰেডি গৰম হৈ গৈছে আৰু এই গৰম তেলত এতিয়া মই দিম জিৰা লগতে দি দিছোঁ এয়া শুকান জলকীয়াটো আৰু দিছোঁ কুটি থোৱা পিয়াজখিনি আৰু এইখিনি এতিয়া অকণমান ভাজি ল'ম মই এতিয়া মই দি দিছোঁ আদা নহৰু আৰু পিয়াজ যিখিনি গ্ৰেট কৰি থৈছিলোঁ সেইখিনি এতিয়া মই কুটি থোৱা পিয়াজখিনি যিখিনি ভাজি লৈছোঁ তাৰ লগত এড কৰি দিছোঁ আৰু এইখিনি এতিয়া মই আকৌ এবাৰ ভালকৈ ভাজি ল'ম মই সোৱাদ অনুসৰি নিমখ হালধি পাউডাৰ দিছোঁ আধা চামুচ ৰেড চিলি পাউডাৰ দিছোঁ আধা চামুচ ধনিয়া পাউডাৰ দিছোঁ এচামুচ আৰু এইখিনি মই এতিয়া মিক্স কৰি অকণমান সময় আকৌ ভাজি ল'ম এতিয়া দি দিছোঁ বিলাহীখিনি যিখিনি মই গ্ৰেট কৰি থৈছিলোঁ সেইখিনিও এতিয়া আকৌ মছলাৰ লগত মই ভাজি ল'ম এতিয়া মই মছলাখিনিত প্ৰায় 2 পৰা 3 চামুচ পানী ঢালি দিছোঁ আৰু পানীখিনিৰ সৈতে মই মানে মছলাখিনি অকণমান সিজাই ল'ম মছলাখিনি সিজাই ল'লে অকণমান বেছি ভাল হয় গতিকে আপোনালোকেও এনেকৈ সিজাই ল'ব অলপ পানী দি যাব আৰু মছলাখিনি সিজাই যাব এতিয়া মোৰ মছলাখিনি সিজিয়ে গৈছে আৰু এতিয়া মই আলু আৰু সয়াবিনখিনি এড কৰি দিছোঁ আৰু এইখিনি এবাৰ ভালকৈ মিক্স কৰি লৈছোঁ এয়া এতিয়া আলু আৰু সয়াবিনখিনি হাফ ফ্ৰাই হৈ গৈছে আৰু এতিয়া মই ইয়াত পানী এড কৰিম মই আধা গ্লাছ পানী এড কৰিছোঁ আৰু আপোনালোকেও ঠিক তেনেকৈ আপোনালোকৰ অনুপাতে দি ল'ব পানী আৰু এতিয়া ইয়াত মই দিছোঁ আধা চামুচ গৰম মছলা আৰু এইখিনি ভালকৈ মিক্স কৰি অলপ সময় মই উতলাই ল'ম এয়া এতিয়া মোৰ সয়াবিনৰ চব্জি ৰেডি হৈ গ'ল আৰু আপোনালোকেও ঠিক তেনেকৈ বনাই ল'ব মই যেনেকৈ বনাইছোঁ আৰু এতিয়া মই গেছটো অফ কৰি দিছোঁ সয়াবিনৰ চব্জি ৰেডি হৈ গ'ল আৰু মই এতিয়া চাৰ্ভিং বাউল এটাত চাৰ্ভ কৰি দেখুৱাইছোঁ আৰু আপোনালোকে এনেকৈ ঘৰতে সহজে বনাই খাব পাৰে আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব